ধাৰাষাৰ এক সপ্তাহ ধৰি নেৰানে পৰা বৰষুণ হোৱাৰ ফলত প্ৰায় 5,000 বিঘা জমি কৃষিভূমি পানীৰ তলত ডুব গৈছে। কোনো এজন ব্যক্তিয়ে ধান কাটিব পৰা নাই, যাৰ ফলত কৃষকসকলৰ বৃহৎ ক্ষতি হৈছে। ইয়াৰ প্ৰতি মই স্থানীয় বিধায়ক তথা চৰকাৰক অৱগত বা অনুৰোধ জনাওঁ যে এই কৃষিক ৰাইজসকলক ফালে যাতে অলপ চকু দিয়ে। সকলো দুখীয়া মানুহ খেতি কৰিছে, বৃহৎ ক্ষতি হৈছে, মানুহবিলাক নিৰাশ হৈ গৈছে, কি কৰিব এতিয়া বুজি উঠিব পৰা নাই। ধাৰাষাৰ এক সপ্তাহ ধৰি নেৰানে পৰা বৰষুণ হোৱাৰ ফলত প্ৰায় 5,000 বিঘা জমি কৃষিভূমি পানীৰ তলত ডুব গৈছে। কোনো এজন ব্যক্তিয়ে ধান কাটিব পৰা নাই, যাৰ ফলত কৃষকসকলৰ বৃহৎ ক্ষতি হৈছে। ইয়াৰ প্ৰতি মই স্থানীয় বিধায়ক তথা চৰকাৰক অৱগত বা অনুৰোধ জনাওঁ যে এই কৃষিক ৰাইজসকলক ফালে যাতে অলপ চকু দিয়ে। সকলো দুখীয়া মানুহ খেতি কৰিছে, বৃহৎ ক্ষতি হৈছে, মানুহবিলাক নিৰাশ হৈ গৈছে, কি কৰিব এতিয়া বুজি উঠিব পৰা নাই। ধাৰাষাৰ এক সপ্তাহ ধৰি নেৰানে পৰা বৰষুণ হোৱাৰ ফলত প্ৰায় 5,000 বিঘা জমি কৃষিভূমি পানীৰ তলত ডুব গৈছে। কোনো এজন ব্যক্তিয়ে ধান কাটিব পৰা নাই, যাৰ ফলত কৃষকসকলৰ বৃহৎ ক্ষতি হৈছে। ইয়াৰ প্ৰতি মই স্থানীয় বিধায়ক তথা চৰকাৰক অৱগত বা অনুৰোধ জনাওঁ যে এই কৃষিক ৰাইজসকলক ফালে যাতে অলপ চকু দিয়ে। সকলো দুখীয়া মানুহ খেতি কৰিছে, বৃহৎ ক্ষতি হৈছে, মানুহবিলাক নিৰাশ হৈ গৈছে, কি কৰিব এতিয়া বুজি উঠিব পৰা নাই। ধাৰাষাৰ এক সপ্তাহ ধৰি নেৰানে পৰা বৰষুণ হোৱাৰ ফলত প্ৰায় 5,000 বিঘা জমি কৃষিভূমি পানীৰ তলত ডুব গৈছে। কোনো এজন ব্যক্তিয়ে ধান কাটিব পৰা নাই, যাৰ ফলত কৃষকসকলৰ বৃহৎ ক্ষতি হৈছে। ইয়াৰ প্ৰতি মই স্থানীয় বিধায়ক তথা চৰকাৰক অৱগত বা অনুৰোধ জনাওঁ যে এই কৃষিক ৰাইজসকলক ফালে যাতে অলপ চকু দিয়ে। সকলো দুখীয়া মানুহ খেতি কৰিছে, বৃহৎ ক্ষতি হৈছে, মানুহবিলাক নিৰাশ হৈ গৈছে, কি কৰিব এতিয়া বুজি উঠিব পৰা নাই। ধাৰাষাৰ এক সপ্তাহ ধৰি নেৰানে পৰা বৰষুণ হোৱাৰ ফলত প্ৰায় 5,000 বিঘা জমি কৃষিভূমি পানীৰ তলত ডুব গৈছে। কোনো এজন ব্যক্তিয়ে ধান কাটিব পৰা নাই, যাৰ ফলত কৃষকসকলৰ বৃহৎ ক্ষতি হৈছে। ইয়াৰ প্ৰতি মই স্থানীয় বিধায়ক তথা চৰকাৰক অৱগত বা অনুৰোধ জনাওঁ যে এই কৃষিক ৰাইজসকলক ফালে যাতে অলপ চকু দিয়ে। সকলো দুখীয়া মানুহ খেতি কৰিছে, বৃহৎ ক্ষতি হৈছে, মানুহবিলাক নিৰাশ হৈ গৈছে, কি কৰিব এতিয়া বুজি উঠিব পৰা নাই। ধাৰাষাৰ এক সপ্তাহ ধৰি নেৰানে পৰা বৰষুণ হোৱাৰ ফলত প্ৰায় 5,000 বিঘা জমি কৃষিভূমি পানীৰ তলত ডুব গৈছে। কোনো এজন ব্যক্তিয়ে ধান কাটিব পৰা নাই, যাৰ ফলত কৃষকসকলৰ বৃহৎ ক্ষতি হৈছে। ইয়াৰ প্ৰতি মই স্থানীয় বিধায়ক তথা চৰকাৰক অৱগত বা অনুৰোধ জনাওঁ যে এই কৃষিক ৰাইজসকলক ফালে যাতে অলপ চকু দিয়ে। সকলো দুখীয়া মানুহ খেতি কৰিছে, বৃহৎ ক্ষতি হৈছে, মানুহবিলাক নিৰাশ হৈ গৈছে, কি কৰিব এতিয়া বুজি উঠিব পৰা নাই।